নমস্কাৰ এটা ডিএলএড জি হকলে করিম বুলি ভাবি আছিলে তেওঁলোকৰ বাবে ভাল খবর ডিএলএডৰ ফর্ম ফিলআপ আহি গৈছে অনলাইন জকে ফর্ম ফিলআপ কৰিব লাগিব ডিএলএডৰ আৰু কেনেদৰে কৰি পাৰিব আমি ভিডিঅৰ জৰিয়তে আপোনালোকক দেখাবলৈ যত্ন কৰিম নোটিচ পঠিয়াই দিছে নোটিচ আহি গল ডিএলএডৰ আৰু কোনখিনি ষ্টুডেণ্টে কৰিব পাৰিব ডিএলএডটো বিষয়ে আপোনালোক সম্পূৰ্ণ ডিটেইলছত আমি জনাবলৈ যত্ন কৰিম আপোনালোকে ভিডিঅটো সেইফালে চাই থাকক কিমান কোৱালিফিকেশ্যন লাগিব কেনেদৰে এডমিশ্যন প্ৰক্ৰিয়া হ'ব যিহেতু ডিএলএডৰ চিট পাবলৈ হ'লে এক্সাম দিব লাগে কাউন্সিলিং হয় কেনেদৰে কাউন্সিলিং হ'ব এণ্ট্ৰেন্স আপোনালোকে কেতিয়া দিব লাগিব আৰু লগতে আপোনালোকে অনলাইন কেনেদৰে কৰিব আৰু অনলাইনৰ আপোনালোকে ফিজ কিমান দিব লাগিব সকলো কথা ডিএলএডৰ অনলাইন আপোনালোকে এপ্লাই কৰাৰ পৰা এডমিশ্যন লোৱালৈকে আপোনালোকে চিট পোৱালৈকে সকলো কথা ডিটেইলছত এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ ট্ৰাই কৰিম আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক লগতে আপোনালোকে কেনেদৰে অনলাইন কৰিব পাৰিব সেইটো প্ৰচেছটো দেখাই দিম আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকক আৰু যদি ভিডিঅ' চাই ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে জানিব পাৰে ডিএলএডৰ বহুতে ভাবি আছে ডিএলএড কেতিয়া আহিব যিহেতু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেই আপোনালোকে ডিএলএডৰ বাবে এপ্লাই কৰিব পাৰিব চ' আপোনালোকে সকলোকে শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে কথাটো জানিব পাৰে সকলোৱে ভাবি আছে ডিএলএড কৰিম আৰু যিহেতু আপোনালোকে জানেই যে ডিএলএড এতিয়া নকৰিলে আপোনালোকে এজন শিক্ষক হ'ব নোৱাৰে যদি শিক্ষক হ'ব বিচাৰে ডিএলএড বা বিএড আপোনালোকে কৰিব লাগিবই সেয়েহে আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকক আৰু কেনেদৰে কৰিব পাৰিব সকলো ডিটেইলছ আপোনালোকৰ ডিএলএডৰ বিষয়ে সকলো কথা এই ভিডিঅ'টোতে জনাবলৈ ট্ৰাই কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক আহক তেতিয়াহ'লে আমি এতিয়া সকলো কথা ভালদৰে সবিশেষ জানি লওঁ ফাৰ্ষ্টত আপোনালোকক অকণমান ডিএলএডৰ বিষয়ে কৈ লৈছোঁ তাৰপিছত নটিচখন দেখাম আৰু কেনেদৰে এপ্লাই কৰিব সেইটো দেখাই দিম ইয়াত আপোনালোকে চব ডিএলএড কৰিব বিচাৰি থকাসকলৰ বাবে এক সুখবৰ SCERTয়ে ডিএলএডৰ PNT টেষ্টৰ কাৰণে 10 মে'ৰ পৰা অনলাইন আবেদন গ্ৰহণ কৰিব গতিকে যিসকলে চৰকাৰীভাৱে কম খৰচত ডিএলএড কৰিব বিচাৰি আছে তেওঁলোকে সোনকালে আবেদন কৰিব লাগিব ডিএলএডৰ নামভৰ্তিৰ বিষয়ে সবিশেষ আৰু আছে আপোনালোকক জনাই দিছোঁ আপোনালোকে চাই লওক আমি ডিএলএডক লৈ পেলাই কেইটামান প্ৰশ্ন যুগুতাইছোঁ সেই প্ৰশ্নকেইটা উত্তৰো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দি দিছোঁ ইয়াতে প্ৰথম প্ৰশ্নটো আহিছে ডিএলএডৰ শিক্ষাগত অৰ্হতা কি লাগিব ইয়াৰ উত্তৰটো হ'ব শিক্ষাগত অৰ্হতা বুলি ক'লে হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ সকলোৱে কৰিব পাৰিব তেওঁ আৰ্ট ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ হ'লেও কোনো কথা নাই আপোনালোকে গম পালে প্ৰথম কুৱেশ্যনটো শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডেৰী হ'লেই হ'ব ইয়াত আৰ্ট ছায়েন্স কমাৰ্চ বুলি কোনো কথা নাই সকলোৱে পাৰিব তাৰপিছত 2 নম্বৰ প্ৰশ্নটোলৈ আহিলোঁ ডিএলএডৰ এডমিশ্যন কেনেকৈ কৰিব পাৰি ইয়াতে উত্তৰটো হৈছে এডমিশ্যন কৰাৰ আগতে আপোনালোকে প্ৰথমে এটা PNT টেষ্ট দিব লাগিব যিটো পৰীক্ষা অনলাইন এপ্লাই জুন বা জুলাই মাহত আৰম্ভ হ'ব আৰু আগষ্টৰ বা ছেপ্টেম্বৰ মাহত ইয়াৰ পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ কেইটামান দিনৰ পাছত ৰিজাল্ট ওলাব আৰু নাম আহিলে আপুনি এডমিশ্যন কৰিব পাৰিব এডমিশ্যন হোৱাৰ আগতে কাউন্সিলিঙৰ জৰিয়তে ওপৰত উল্লেখ কৰা 3টা প্ৰতিষ্ঠানৰ পৰা 1, 2, 3লৈকে আপোনালোকে PNT টেষ্টত ছিলেক্ট কৰিব লাগিব ইয়াত যে উল্লেখ কৰা আছে 3খন প্ৰতিষ্ঠানৰ কথা এইখন মোৰ জিলাৰ এইখনৰ কথা উল্লেখ কৰা আছিল আৰু জিলাত যিখন প্ৰতিষ্ঠান আছে ডিএলএড কৰিব পৰা সেইখন প্ৰতিষ্ঠানৰ কথা উল্লেখ কৰা আছিল সেয়েহে আপোনালোকে ইয়াত দেখুওৱা নাই আপোনালোকৰ জিলাত যিখন প্ৰতিষ্ঠান আছে তাতে আপোনালোকে যদি ছিলেক্ট হয় তাৰ যিকোনো এখনতে আপোনালোকে পঢ়িবলৈ পাব এতিয়া আহক নেক্সট কুৱেশ্যনটোলৈ এণ্ট্ৰেন্স পৰীক্ষা কাৰ্টঅপ মাৰ্ক কেনেকুৱা হয় উত্তৰ কাৰ্টঅপ এণ্ট্ৰেন্স আৰু আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত লাভ কৰা পাৰ্চেণ্টেজ যোগ কৰি প্ৰকাশ কৰা হয় অৰ্থাৎ যদি HSত আপোনাৰ পাৰ্চেণ্টেজ 70 আৰু এণ্ট্ৰেন্সত 60 হয় তেন্তে আপোনাৰ মুঠ নম্বৰ হ'বগৈ 130 আৰু জিলাভেদে বছৰে বছৰে কাৰ্টঅপ বেলেগ বেলেগ হয় সেয়েহে আপুনি পৰীক্ষা দিয়া বছৰ ফলাফলৰ ওপৰত কাৰ্টঅপ নিৰ্ভৰ কৰিব এতিয়া আহক নেক্সট কুৱেশ্যনটোলৈ ইয়াত উল্লেখ কৰিছে এণ্ট্ৰেন্সত নিগেটিভ মাৰ্কিং থাকিবনে উত্তৰ হয় প্ৰতিটো ভুলৰ উত্তৰ বিপৰীতে 0.25 নম্বৰ কৰ্তন কৰা হ'ব ইয়াত নিগেটিভ মাৰ্কিং থাকিব আপোনাৰ প্ৰতিটো ভুলৰ উত্তৰৰ বিপৰীতে 0.25 নম্বৰকে কৰ্তন কৰিব ইয়াৰ পাছৰ কুৱেশ্যনটো হৈছে এণ্ট্ৰেন্সৰ চিলেবাছ কেনেধৰণৰ আহিব ইয়াৰ উত্তৰটো হৈছে বৰ কঠিন কুৱেশ্যন নাহে 9ম শ্ৰেণী আৰু 10ম শ্ৰেণী গণিত আহিব ইংলিছ গ্ৰামাৰ আহিব তাৰপিছত আপোনালোকৰ কিছুমান সাধাৰণ জ্ঞানৰ কুৱেশ্যন আহিব এনেধৰণৰ কুৱেশ্যনেই আহিব আপোনালোকে এনেধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে চাই গ'লেই হ'ব তাৰপিছত আহিব নেক্সট কুৱেশ্যনটোত কৈছে যে এডমিশ্যনত খৰচ কিমান হয় যেতিয়া আপোনালোকে এণ্ট্ৰেন্স দিব এণ্ট্ৰেন্সত যেতিয়া ছিট পাব এডমিশ্যন যেতিয়া ল'বলৈ যাব তেতিয়া আপোনাৰ খৰচ কিমান হয় এইটো কৈছে ইয়াৰ উত্তৰ আহিছে ডাইৰেক্ট প্ৰায় 3000 BTC আৰু নৰ্মেল স্কুলত আপোনাৰ 1300ৰ ভিতৰত এডমিশ্যন হৈ যাব কোনো কোনো কলেজত অলপ বেছি হয় আপোনালোকে BTC বা নৰ্মেল স্কুলত যদি লয় তেতিয়াহ'লে আপোনালোকে 1300ৰ ভিতৰতে হৈ যাব যদি ডাইৰেক্টত লয় 3000 ভৰিব লাগিব আৰু কোনো কোনো কলেজত বেছি হয় আপোনালোকে এইটো আপোনাৰ জিলা কলেজখনৰ ওপৰত নিৰ্ভৰ কৰি পেলাই আপোনালোকে এইটো এডমিশ্যনৰ সময়ত ফিজটো দিব লাগিব
আপোনালোকে বিচৰা প্ৰশ্ন হ'ব উত্তৰ হয়তো পাই গৈছে যদি অন্য কিবা জানিবলগা আছে আপোনালোকে সুধিব পাৰে আপোনালোকক ডিএলএডৰ সম্পূৰ্ণ ডিটেইলছখিনি এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিলোঁ আপোনালোকে যদি ডিএলএডৰ আৰু কিবা জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি সুধিব পাৰে মই সবিশেষ আপোনালোকক জনাই দিছোঁ ডিএলএডটোৰ ওপৰত আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰি পেলাই এই ডিএলএডৰ বাবে এণ্ট্ৰেন্স দিব পাৰিব যদি আপোনালোকে কাউন্সিলিঙত আপোনালোকে ছিলেক্ট হয় তেতিয়াহ'লে আপোনাৰ জিলাই হওক আপোনাৰ জিলাতে আপোনাৰ এখন কলেজত নাম ভৰ্তি কৰি আপোনালোকে পঢ়িব পাৰিব ডিএলএড দুবছৰ কৰিব লাগিব তাৰপিছতে আপোনালোকে শিক্ষকৰ বাবে এপ্লাই কৰিব পাৰিব তেতিয়াহে আপোনালোকে শিক্ষকৰ চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব আৰু যদি কিবা জানিবলৈ আছে সুধিব পাৰে কমেণ্ট কৰি এতিয়া মই আপোনালোকক নটিছখন দেখাই দিছোঁ ডিএলএডৰ যিখন নটিছ অনলাইন যোগে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ নটিছ আহি গৈছে সেই নটিছখন আপোনালোকক দেখাই দিছোঁ এইখন আপোনালোকে দেখা পাই আছে এইখনে নটিছখন গভ অফ আসাম আপোনালোকে দেখা পাই আছে ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড দ্য ট্ৰেইনিং আসাম দেখা পাইছে কাহিলিপাৰা গুৱাহাটী এডমিশ্যন নটিছ আপোনালোকে এইখনতে ইয়াত সকলো কথা উল্লেখ আছে মই সম্পূৰ্ণ পঢ়ি নিদিওঁ পঢ়ি দিলে ভিডিঅ'টো বহুত দীঘলে গুচি যাব ইয়াত আপোনালোকে ফাৰ্ষ্ট চাব কোৱালিফিকেশ্যন আপোনাৰ কোৱালিফিকেশ্যনটো মই কৈছোঁৱেই হায়াৰ ছেকেণ্ডেৰী পাছ লাগিব লগতে আপোনালোকৰ তাত 50% মাৰ্ক লাগিব যিখিনি এছ চি এছ টি আছে সেইখিনি 5% কম হ'লে চলি যাব কিন্তু যিখিনি বাকী জেনেৰেল অ' বি চি সেইখিনি 50% মাৰ্ক লাগিব তাৰপিছত এজটো আপোনালোকে 18 বছৰৰ পৰা 34 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব 34 বছৰৰ ভিতৰত হ'ব লাগিব তাৰপিছত আপোনালোকে ইয়াতে সকলোখিনি চাই ল'ব হাউ টু এপ্লাই আপোনালোকে যাব লাগিব www.scertasam.co.in আপোনালোকে লগ ইন কৰি পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব তাৰ তলতে আপোনালোকে দেখা পাই আছে এপ্লিকেশ্যন ফিজ আপোনালোকে এপ্লিকেশ্যন ফিজটো আপোনালোকে 400 টকা দিব লাগিব আপোনালোকে পে'মেণ্টটো অনলাইন যোগেই কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছ আপোনালোকে যদি অনলাইন কেনেদৰে এপ্লাই কৰিব বিচাৰে সম্পূৰ্ণ আপোনাৰ ৱেবছাইটত গৈ আপোনাৰ ষ্টেপ বাই ষ্টেপ কেনেদৰে অনলাইন এপ্লাইটো আপোনাক চাব বিচাৰিলে আপোনাক কমেণ্ট কৰি জনাব যিহেতু ইয়াত আপোনালোকে 10 তাৰিখৰ পৰাহে এপ্লাই কৰিব পাৰিব আপোনালোকক তেতিয়া মই ভিডিঅ' দেখাই দিম আৰু সেই ভিডিঅ' চাই আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত আপোনালোকে চাওক ডেট অফ প্ৰি এণ্ট্ৰি টেষ্ট আপোনালোকে সেই টেষ্টটো এণ্ট্ৰেঞ্চটো দিব লাগিব 27 জুন 2021 কিন্তু তাত উল্লেখ কৰি দিছে যে কোভিড-19 যি পেণ্ডেমিক চিটুৱেশ্যন চলি আছে তাৰ ওপৰত আপোনালোকে নিৰ্ভৰ কৰি পেলাই ডেটটো চেঞ্জ হ'ব পাৰে যদি কোভিড-19ৰ প্ৰকোপ বেছি বাঢ়িও যায় আক্ৰান্তৰ সংখ্যা বেছি বাঢ়ি যায় তেতিয়া কিন্তু 27 জুনত পৰীক্ষাটো নহ'ব পাৰে পিছুৱাই দিব পাৰে কিন্তু 27 জুন ইয়াতে উল্লেখ কৰি থৈছে আৰু ইয়াত আপোনালোকে চাওক ডেট অফ অপেনিং অফ দ্য অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন আপোনালোকে অনলাইন 10 মে'ৰ পৰা 10 তাৰিখৰ পৰা কৰিব পাৰিব তাৰপিছত আপোনালোকে ডেট অফ ক্লোজিং অনলাইন ছাবমিশ্যন এপ্লিকেশ্যন আপোনালোকে লাষ্ট ডেট দিছে 27 মে' 27 মে'লৈকেহে কিন্তু আপোনালোকে অনলাইন যোগে ফৰ্ম এপ্লাই কৰিব পাৰিব এই ডিএলএডৰ বাবে এপ্লাই কৰিব পাৰিব আৰু যদি এপ্লাই কৰাৰ পিছত আপোনালোকে এডমিট আহিব আৰু এডমিটৰ পাছত আপোনালোকে 27 তাৰিখৰ দিনাখনি এক্সামটো হ'ব বুলি দিব আছে 27 তাৰিখটো নহ'ব পাৰে পিছুৱাই দিবও পাৰে এইখিনি আছিলে আজি আমাৰ ভিডিঅ'টোত আপোনালোকক যদি অনলাইন যেতিয়া 10 তাৰিখে মুকলি কৰি দিব ৱেবছাইটৰ যোগেদি আপোনাৰ কেনেদৰে এপ্লাই কৰে চাব বিচাৰে কমেণ্ট কৰি জনাব মই ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াম আজি ভিডিঅ'টো ইমানে আছিলে আপোনালোকক ধুনীয়াকৈ বুজাই দিলোঁ কিবা যে বুজা নাই সুধিব পাৰে থেংক ইউ